Jutire Akhaj চেনেললৈ মই আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ চিলি চিকেন ৰেচিপি। ৰেষ্টুৰেণ্ট ষ্টাইলত কেনেকুৱা ধৰণে ঘৰতে আপুনি এই চিলি চিকেন বনাই পৰিবেশন কৰিব পাৰে আহকচোন চাওক। কিন্তু এটা কথা হয়, চিলি চিকেন বনাবলৈ হ'লে আপোনাক কিছুমান চাইনিজ চচৰ প্ৰয়োজন হ'ব। গতিকে যদি আপোনাৰ ঘৰত চাইনিজ চচ এভেইলেবল হয় তেতিয়াহ'লে এই ৰেচিপিটো বনাব পাৰে বহুত কম সময়ৰ ভিতৰতে। আজিকালি কিন্তু চাইনিজ চচবিলাক সকলো গ্ৰচাৰীৰ দোকানতে এভেইলেবল। চাওচোন আহক কি কি বস্তুৰনো প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই 400 গ্ৰাম বোনলেছ চিকেন ভালদৰে ধুই চাফা কৰি লৈছোঁ। এটা কেপচিকাম ডাঙৰ স্কুৱেৰ শ্বেপত কাটি লৈছোঁ। ঠিক তেনেকুৱাকৈয়ে আপুনি দুটা ডাঙৰ পিঁয়াজ স্কুৱেৰ শ্বেপতে কাটি ল'ব। মই যেনেকুৱা ধৰণে দেখুৱাই দিছোঁ, যদি আপুনি ৰেষ্টুৰেণ্ট ষ্টাইলত বিচাৰে। 10 পৰা 12 ফুটা নহৰু একেবাৰে মিহিকৈ কাটি লোৱা আৰু 1 ইঞ্চিমান আদাও মিহিকৈ কাটি লৈছোঁ। কৰ্ণফ্ল'ৰ লৈছোঁ ইয়াতে 4 পৰা 5 চামুচ। ইয়াতে আপুনি ময়দা বা পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰে। সৰিয়হৰ তেল আধা কাপতকৈ বেছিকৈ লৈছোঁ, 1 কাপ মানে হ'ব। কিন্তু যদি আপুনি ডিপ ফ্ৰাই কৰে তেতিয়াহ'লে বেছি ভাল হয়, কম সময়ৰ ভিতৰতে হৈ যাব, তেতিয়া তেল বেছিকৈ ল'ব। মই ইয়াতে চিকেনখিনি ডিপ ফ্ৰাই নকৰোঁ। এটা কণী লৈছোঁ, এইটো অপশ্যনেল হয়, আপুনি নল'বও পাৰে। ভিনেগাৰ লৈছোঁ 2 চামুচ সৰু চামুচেৰে। চচৰ ভিতৰত চয়া চচ 2-3 চামুচ ল'ব, গ্ৰীণ চিলি চচ 2-3 চামুচ ল'ব, আৰু যদি আপোনাৰ তাত থাকে টমেটো চচো 2-3 চামুচ ল'ব। নিমখটো সোৱাদ অনুসৰি ল'ব, কিন্তু এই ৰেচিপিটোত নিমখ অকণমান কমকৈ ল'ব, কাৰণ যিমানবিলাক আমি চচ ব্যৱহাৰ কৰিম তাত সকলোবিলাকতে নিমখ থাকে কিছু পৰিমাণে। জালুকৰ গুড়ি সৰু চামুচেৰে আধা চামুচ। প্ৰথমতে মই চিকেনখিনি মেৰিনেট কৰি ল'ম, তাৰ বাবে কণীটো ফেটি লৈছোঁ, আৰু কণী যিমানখিনি হ'ব এটা কণী তাৰে আধাখিনিহে দিব, গোটেইখিনি নিদিব। ইয়াৰে পিছতে 3-4 চামুচমান কৰ্ণফ্ল'ৰ দিব। যদি পিঠাগুড়ি থাকে 1 চামুচমান পিঠাগুড়িও দিব পাৰে, ময়দাও দিব পাৰে। লগতে নিমখখিনিও দিব আৰু চচ এচামুচকৈ দি দিব। চয়া চচ, গ্ৰীণ চিলি চচ বা টমেটো চচো দিব পাৰে। গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ, আৰু এইখিনি এতিয়া আধা ঘণ্টাৰ কাৰণে ৰাখি দিম। আধা ঘণ্টামান পিছত এইখিনি হৈ গ'ল। এতিয়া মই গেছটো অন কৰি কেৰাহীটো দি দিছোঁ, আৰু মিডিয়াম ফ্লেমত কেৰাহীটো গৰম হোৱাৰ পিছত গোটেইখিনি তেল দি দিব। যদি আপুনি ডিপ ফ্ৰাই কৰে চিকেনখিনি তেতিয়াহ'লে ইয়াতে তেল 1.5-2 কাপমান ব্যৱহাৰ কৰিব লাগিব। তেলখিনি গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখিব আৰু চিকেনখিনি সাৱধানে দি দিব। গোটেইখিনি চিকেন দি দিছোঁ। আপোনাৰ কেৰাহীত যিমানখিনি চিকেন ধৰে সিমানখিনিহে প্ৰথমতে ফ্ৰাই কৰি ল'ব। চিকেনখিনি আপুনি ওপৰা ওপৰিকৈ ফ্ৰাই হ'ব নিদিব। প্ৰথমতে মই এটা ছাইড এবাৰ চেক কৰি লৈছিলোঁ মাজতে, 8 পৰা 10 মিনিট পিছত ওলোটাই দিছোঁ। তাৰপিছত পুনৰ আনটো ছাইডো 10 মিনিটমানৰ কাৰণে ৰাখি দিম। যদি আপুনি ডিপ ফ্ৰাই কৰে তেতিয়াহ'লে কিন্তু বহুত কম সময়ৰ ভিতৰতে হৈ যাব। প্ৰায় 10 মিনিটৰ ভিতৰতে, 5 পৰা 10 মিনিটৰ ভিতৰতে গোটেই প্ৰচেছখিনি চিকেন ফ্ৰাই হৈ যাব। এতিয়া মই 20 মিনিটমান পিছত গোটেই চিকেনখিনি যেতিয়া ফ্ৰাই হৈ গৈছে উলিয়াই লৈছোঁ। এতিয়া বাকী ৰৈ যোৱা কৰ্ণফ্ল'ৰখিনিত পানী অকণমান দি মিক্স কৰি ল'ম, আৰু পুনৰ সেই একেখন কেৰাহীতে গেছৰ ফ্লেমটো মিডিয়াম ৰাখি আদা নহৰুখিনি দি দিছোঁ। আদা নহৰুখিনি আধা মিনিটমান সময় ল' টু মিডিয়াম ফ্লেমতে লৰাই থাকিম, আৰু তাৰপিছত পিঁয়াজখিনি দি দিম। একেলগতে কেঁচা জলকীয়াখিনিও দি দিছোঁ, বা আপুনি একেলগতে কেপচিকামখিনিও দি ল'ব পাৰে। মই পিঁয়াজখিনি 1 মিনিটমান সময় লৰাই দিয়াৰ পিছত ইয়াতে কেপচিকামখিনি দি দিম। ভালদৰে এবাৰ গোটেইখিনি মিক্স কৰি লৈ 2 মিনিটৰ কাৰণে ল' টু মিডিয়াম ফ্লেমত ৰাখি দিব। ইয়াতে কেপচিকাম আৰু পিঁয়াজখিনি বেছি ফ্ৰাই হ'ব নালাগে। এতিয়া ল' ফ্লেমতে মই চয়া চচ আৰু গ্ৰীণ চিলি চচখিনি দি দিছোঁ। বাকী ৰৈ যোৱাখিনি গোটেইখিনি আৰু মিক্স কৰি লৈছোঁ। একেলগতে যিখিনি আমি কৰ্ণফ্ল'ৰ গুলি ল'লোঁ পানীৰে সেইখিনিও দি দিছোঁ। কৰ্ণফ্ল'ৰখিনি দিয়াৰ লগে লগে আপুনি মিক্স কৰি থাকিব। যদি আপুনি চিলি চিকেন ৰেচিপিটো অকণমান গ্ৰেভি টাইপৰ বিচাৰে তেতিয়াহ'লে পানী অকণমান বেছিকৈ ল'ব, আৰু কৰ্ণফ্ল'ৰ অকণমান বেছিকৈ লৈ পানীৰ লগত গুলি দি দিব, কিন্তু ঠাণ্ডা পানীত গুলিব, গৰম পানীত একেবাৰে নুগুলিব। 1 মিনিটমান সময় মিক্স কৰি লোৱাৰ পিছতে ইয়াতে চিকেনখিনি এড কৰি দিব।
যদি টমেটো সস লয় এইখিনি টাইমতে 2 চামুচ দি দিব টমেটো সস দিলে কালাৰটো বেছি ভাল লাগে জালুকৰ গুড়িখিনি দি দিছো পুনৰ এবাৰ মিক্স কৰি লৈছো এই ৰেচিপিটোত আপুনি গেছৰ ফ্লেম কেতিয়াও হাই নকৰিব লো টু মিডিয়াম ফ্লেমতে এই ৰেচিপিটো বনাব এতিয়া মই ভিনেগাৰখিনি দি দিছো আৰু যদি বিচাৰে আপুনি পানীটো যদি অকনমান বেছিকৈ কমি গৈছে 2-3 চামুচমান পানীও দি দিব পাৰে এইখিনি পুনৰ ভালদৰে লৰাই ঢাকনি দি 2 মিনিটৰ কাৰণে ৰাখি দিম 2 মিনিটমান পিছত ঢাকনিখন গুচাই পুনৰ এবাৰ মিক্স কৰি লৈছো আৰু এয়া দেখিলে চিলি চিকেন ৰেডি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিম আৰু গৰমে গৰমে এই ৰেচিপিটো পৰিবেশন কৰাৰ বাবে প্লেট এখনত উলিয়াই লম বহুত টেস্টি হয় এই ৰেচিপিটো যদি আপোনাৰ তাত সকলোখিনি বস্তু আছে এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পাই মোক জনাবলৈ নাপাহৰিব যদি এই ভিডিঅটো চাই ভাল পালে তেতিয়াহলে লাইক কৰিব লগতে শ্বেয়াৰ কৰিব আজিলৈকে আহিছো ধন্যবাদ